हेलो फ्रेंड्स, आज मोर नतुन टा भिडिओत आपलोगक स्वागतम जनाइछु। आरु আজি भिडिओটো মই ঘৰৰ পৰাই কৰিছো আৰু প্ৰথমে মই ৰণীক দেখাই দিছো। ৰণী পুৰা খেলি আছে আৰু আজি ৰ'দটো ওলোৱা কাৰণে মই ৰ'দতে বহি আছো অলপ দেৰি। আৰু আজি 30 তাৰিখ হয় আৰু 31 তাৰিখে মোৰ ভতিজি মানে মোৰ বৌ ছোৱালীজনী বাৰ্থডে আছে। মই মাহঁতৰ ঘৰত যাব লাগিব আজি, কাৰণ কেকটো মই বনাব লাগিব সেইকাৰণে। আৰু কেকটো মই মাহঁতৰ ঘৰত গৈ বনাব লাগিব, ইয়াৰ পৰা বনাই দিব নোৱাৰো কাৰণ মই স্কুটিতে যাব লাগিব সেইকাৰণে। আৰু ভিডিঅ'টো চাই থাকিব, মই মাহঁতৰ ঘৰত গৈহে ভিডিঅ'টো আপোনালোকক কৰিম। আৰু এতিয়া ঠিক আছে, ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু বৰ্তমান মই ঘৰ পালোহি। ঘৰ পাই মই এতিয়া ডিমুত আহিছোঁ মাৰ লগত বজাৰ কৰিবলৈ। আৰু বজাৰ কৰি আহি মই ঘৰ পালোহি, বহুত ৰাতি হৈ গ'ল ঘৰ পাওঁতে। আৰু আমি যাওঁতে বাৰু দেৰি হৈছিল, 3টা বজাত গৈছিলোঁ। আৰু এতিয়া ঘৰত আহি মই চাহ খাই কেকটো বনাই ল'ম বুলি ভাবিছোঁ। আৰু কেক বনোৱা ভিডিঅ'টো নিদিওঁ আপোনালোকক, আগতে কেক বনোৱা ভিডিঅ' দিয়া আছে। এতিয়া মই ক্ৰীমখিনি আৰু কেকটো বনাই হৈ গ'ল, কেনেকুৱা লাগিছে জনাব। আৰু এতিয়া মই চিকেন পকৰা বনাব লৈছোঁ। ইয়াত মই গোটেইখিনি মিক্স কৰি ল'লোঁ। ইয়াৰ মই ৰেচিপিটো আপোনালোকক দিম বাৰু, ইয়াৰ নেক্সট ভিডিঅ'টো দিম। আৰু এতিয়া মই এফালে ব্ৰইলাৰ মাংস বনাই আছোঁ। আৰু এইখিনি হোৱাৰ পিছত ভাত খাম আৰু আমি। আৰু মায়ে পিছফালে পুৰা তাঁত বৈ আছে, মই এনেই আপোনালোকক ভিডিঅ' কৰি দেখাই দিছোঁ। আৰু চাদৰ এখন শেষ হৈছে আৰু আজিৰ ভিডিঅ'টো মই ইয়াতে সামৰণি মাৰিছোঁ, কেনেকুৱা পালে জনাব। আৰু নেক্সট এটা ভিডিঅ'ত লগ পাই আছোঁ আপোনালোকক। আৰু ইয়াৰ নেক্সট ভিডিঅ'টো মই চিকেন পকৰা ৰেচিপিটো দিম। আৰু আজিলৈ তেন্তে বাই বাই, নেক্সট এটা ভিডিঅ'ত লগ পাই আছোঁ আপোনালোকক।